এই মুহূৰ্তত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক উত্তীৰ্ণৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ অতি সুখবৰ। এইবাৰ ফাৰ্ষ্ট ডিভিজনৰ লগতে ছেকেণ্ড আৰু থাৰ্ড ডিভিজন পোৱাসকলৰ বাবে আহিছে স্কলাৰশ্বিপ। ছেকেণ্ড আৰু থাৰ্ড ডিভিজন পোৱাসকলে 5,000 টকাকৈ স্কলাৰশ্বিপ লাভ কৰিব। মেট্ৰিক উচ্চতৰ মাধ্যমিক উত্তীৰ্ণৰ বাবে 2টাকৈ ডাঙৰ স্কলাৰশ্বিপ মুকলি কৰা হৈছে। কিদৰে আবেদন কৰিব সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। জনাব বিচাৰিছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা আৰু জ্ঞান বিকাশ যোজনা আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীসকলৰ বাবে মুকলি কৰা হৈছে স্কলাৰশ্বিপ। আৰু জ্ঞান বিকাশ যোজনাৰ অধীনত ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকত ছেকেণ্ড আৰু থাৰ্ড ডিভিজন পোৱাসকলে 5,000 টকাকৈ আৰ্থিক সাহাৰ্য লাভ কৰিব। আৰু শুভ বৰুৱা এডুকেশ্যনেল এৱাৰ্ডৰ অধীনত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক 60% নম্বৰ পোৱাসকলে 10,000 টকাকৈ আৰ্থিক সাহাৰ্য লাভ কৰিব। আৰু মেট্ৰিক উচ্চতৰ মাধ্যমিকত 85%তকৈ অধিক নম্বৰ পোৱাসকলে 20,000 টকাকৈ লাভ কৰিব। আৰু মেট্ৰিক উচ্চতৰ মাধ্যমিকত ৰেংক হোল্ডাৰসকলে 1,00,000 টকাকৈ লাভ কৰিব। আৰু ইয়াৰ বাবে কিদৰে আবেদন কৰিব আপোনালোকক জনাই দিব বিচাৰিছোঁ। ইয়াৰ লিংক ডেছক্ৰিপশ্যনত সন্নিৱিষ্ট কৰা হৈছে। লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকে সবিশেষ চাব পাৰিব। আৰু ইয়াত ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আবেদনৰ লিংক মুকলি হ'ব আৰু ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আবেদন প্ৰক্ৰিয়াৰ ওপৰত ভিডিঅ' প্ৰয়োজন হ'লে কমেণ্ট কৰিব, আমি পুনৰ এটা ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিম। আজিলৈ ইমানেই। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ